হেল্ল' হেল্ল' অঁ দাদা, এই আপুনি মঙলদৈ সুন্দৰবন বিষয়ে কৈ আছে নেকি? হয় হয়। অঁ, মই আগতে এদিন ফোন কৰিছিলোঁ, সেইদিনাখন গাড়ী যে ধৰিছিলে পুলিচে। অঁ, এই যোৱা ৰাতিও সাতগাঁৱত মাটি কাটি আছে। উচিত ক'লে ক'ব কি যে বন বিভাগৰ বস্তু, বন বিভাগক কওক। তেতিয়াহ'লে সেইদিনাখন দুখন উচিয়াই ধৰিলে দুখন গাড়ী, আমি যদি আছিলো তেওঁলোকে কিয় ধৰিলে? অঁ, তেওঁলোকে ধৰিলে, আপোনালোককো ফোন কৰা হৈছিলে। তাৰপিছত তেওঁলোকক কওকচোন, তেওঁলোকক কওক। যাব লাগিলে একদম সষ্টম হৈ যাব লাগিব, নহলে জোনমনি ৰাভাৰ অৱস্থা দেখিছে আপোনালোকে, দেখি আছে, তেনেকুৱা হবৰ আমাৰ ভয় লাগে। গতিকে আপুনি এটা বেলেগ প্ৰচেছ, মানে আৰ্মছ এমুনেশ্যন থকা তেনেকুৱা এটা প্ৰচেছ লওকচোন। সেইকাৰণে ভয় লাগে। আপুনি এনেকুৱা এটা হেৰি কৰক, প্লেন কৰক, যিটো আৰ্মছ এমুনেশ্যন থাকে, চি আৰ পি টি আৰ পি থাকে, তেনেকুৱা কৰি এটা তেনেকুৱা লাইনত কামটো কৰক। তাৰমানে ৰাতিৰ ক্ষেত্ৰত, ৰাতিৰ ক্ষেত্ৰত আমাৰ অলপ প্ৰব্লেম, আমাৰ আৰ্মছ এমুনেশ্যন নাই, ষ্টাফ নাই, দুই চাৰিজন ষ্টাফ। ৰাতিৰ ক্ষেত্ৰত এই জোনমনি ৰাভাহেন হ'ব লাগিব, সেইকাৰণে আমি অলপ ভয় কৰোঁ ৰাতি। তেনেকুৱা আমাক যদি আৰ্মছ এমুনেশ্যন থাকে বা বেটেলিয়ান পাৰ্টি থাকে, তেনেকুৱা থাকে, ৰাতিৰ ক্ষেত্ৰত আমি পাৰোঁ, কিন্তু ৰাতিৰ ক্ষেত্ৰত আমাৰ অলপ অসুবিধা হয়। হেল্ল' অঁ দাদা, এই আপুনি মঙলদৈ সুন্দৰবন বিষয়ে কৈ আছে নেকি? হয় হয়। অঁ, মই আগতে এদিন ফোন কৰিছিলোঁ, সেইদিনাখন গাড়ী কাটি যে ধৰিছিলে পুলিচে। অঁ, এই যোৱা ৰাতিও সাতগাঁৱত মাটি কাটি আছে। উচিত ক'লে ক'ব কি যে বন বিভাগৰ বস্তু, বন বিভাগক কওক। তেতিয়াহ'লে সেইদিনাখন দুখন উচিয়াই ধৰিলে দুখন গাড়ী, আমি যদি আছিলো তেওঁলোকে কিয় ধৰিলে? অঁ, তেওঁলোকে ধৰিলে, আপোনালোককো ফোন কৰা হৈছিলে। তাৰপিছত তেওঁলোকক কওকচোন, তেওঁলোকক কওক। যাব লাগিলে একদম সষ্টম হৈ যাব লাগিব, নহলে জোনমনি ৰাভাৰ অৱস্থা দেখিছে আপোনালোকে, দেখি আছে, তেনেকুৱা হবৰ আমাৰ ভয় লাগে। গতিকে আপুনি এটা বেলেগ প্ৰচেছ, মানে আৰ্মছ এমুনেশ্যন থকা তেনেকুৱা এটা প্ৰচেছ লওকচোন। সেইকাৰণে ভয় লাগে। আপুনি এনেকুৱা এটা হেৰি কৰক, প্লেন কৰক, যিটো আৰ্মছ এমুনেশ্যন থাকে, চি আৰ পি টি আৰ পি থাকে, তেনেকুৱা কৰি এটা তেনেকুৱা লাইনত কামটো কৰক। তাৰমানে ৰাতিৰ ক্ষেত্ৰত, ৰাতিৰ ক্ষেত্ৰত আমাৰ অলপ প্ৰব্লেম, আমাৰ আৰ্মছ এমুনেশ্যন নাই, ষ্টাফ নাই, দুই চাৰিজন ষ্টাফ। ৰাতিৰ ক্ষেত্ৰত এই জোনমনি ৰাভাহেন হ'ব লাগিব, সেইকাৰণে আমি অলপ ভয় কৰোঁ ৰাতি। তেনেকুৱা আমাক যদি আৰ্মছ এমুনেশ্যন থাকে বা বেটেলিয়ান পাৰ্টি থাকে, তেনেকুৱা থাকে, ৰাতিৰ ক্ষেত্ৰত আমি পাৰোঁ, কিন্তু ৰাতিৰ ক্ষেত্ৰত আমাৰ অলপ অসুবিধা হয়।